পথ বন্ধৰ অসমত ব্যাপক প্ৰভাৱ। ৰাজপথত টায়াৰ জ্বলাই পথ অৱৰোধ কংগ্ৰেছৰ। শিলচৰ ধুবুৰীত কংগ্ৰেছী ৰেলপথ অৱৰোধ। খোজাইত কংগ্ৰেছৰ আৰু বিজেপি সমৰ্থকৰ হতাহতি। নগাঁৱৰ হৈবৰ গাঁৱত কংগ্ৰেছে ব্যৱসায়ীৰ পহুখেদা। তেজপুৰত বন্ধ সমৰ্থকৰ ট্ৰাক চালকক প্ৰহাৰ। গুৱাহাটীৰ ৰাজপথত কংগ্ৰেছীৰ প্ৰতিবাদী সমদল। পেট্ৰল ডিজেলৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ প্ৰতিবাদত কংগ্ৰেছে আজি পুৱা 5 বজাৰ পৰা 12 ঘণ্টীয়া ভাৰত বন্ধৰ আহ্বান জনাইছে। এই বন্ধলৈ 2 দলাৰী AIUDFৰ সহ দেশৰ প্ৰায় 20টা দলে সমৰ্থন আগবঢ়াইছে। দেশৰ আন আন প্ৰান্তৰ লগতে অসমতো আজি বন্ধৰ ব্যাপক প্ৰভাৱ পৰে। বন্ধ সফল কৰি তুলিবলৈ পুৱাৰে পৰা ৰাজপথত নামে কংগ্ৰেছী নেতা পালিতাসকল। গুৱাহাটীৰ ৰাজপথেৰে কংগ্ৰেছী পিকেটিং কাৰীয়ে যাত্ৰীক বাছৰ পৰা নমাই দি বন্ধ সফল কৰাৰ চেষ্টা চলায়। গাড়ী ষ্টেণ্ডত বন্ধ কৰিব লাগে, আমাৰ চিএল নাই অফিচৰ, আমিতো টাইমত অফিচ পাব লাগিবতো, আমি পাব্লিকক নামি দিব লাগে, আমাৰতো সন্মান গৈছেনে নাই। নগাঁওকে ধৰি ৰাজ্যৰ বিভিন্ন ঠাইত ভয় দেখুৱাই ভাবুকি দি দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ কৰাৰ চেষ্টা কৰে। দোকান বন্ধ নকৰিলে ভাঙি পেলোৱাৰ ধমকি দিয়ে কংগ্ৰেছী নেতা সমৰ্থকে। বন্ধ সমৰ্থকৰ উৎপাত সহ্য কৰিব নোৱাৰি নগাঁৱৰ হৈবৰ গাঁৱত ব্যৱসায়ীয়ে কংগ্ৰেছী পহুখেদা দিয়ে। নগাঁৱৰ ফৌজদাৰী পট্টিটো বন্ধৰ সময়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। প্ৰতিবাদকাৰীয়ে আৰক্ষীৰ গাড়ীত বাধা দিয়াৰ চেষ্টা কৰাৰ ফলত বন্ধ সমৰ্থক আৰু আৰক্ষীৰ মাজত হতাহতৰ সৃষ্টি হয়। তেজপুৰত আৰক্ষীৰে খণ্ডযুদ্ধ লিপ্ত হয় বন্ধ সমৰ্থক। আনকি বন্ধ সমৰ্থকে ট্ৰাক চালকক এইদৰে প্ৰহাৰ কৰাৰ চেষ্টা চলায়। ফলত তেজপুৰৰ পৰিস্থিতি উত্তপ্ত হৈ পৰে। দুধনৈটো ভাবুকি দি দোকান পোহাৰ ব্যৱসায় প্ৰতিষ্ঠান বন্ধ কৰাৰ ঘটনা পৰিলক্ষিত হয়। বন্ধ কেন্দ্ৰ কৰি খোজাইত পৰিস্থিতি উত্তপ্ত হৈ পৰে। প্ৰাক্তন মন্ত্ৰী অৰ্ধেন্দ্ৰ কুমাৰ দেৰ সৈতে বিজেপিৰ কৰ্মীৰ হতাহতি হয়। ইফালে APCCৰ সভাপতি ৰিপুণ বৰাৰ নেতৃত্বৰ সহ কংগ্ৰেছী কৰ্মীয়ে দিছপুৰত প্ৰতিবাদী সমদল উলিয়ায়। অসমৰ দায়িত্বত থকা AICCৰ সাধাৰণ সম্পাদক হৰিশ ৰাৱতেও এই প্ৰতিবাদত অংশ লয়। এসময়ত প্ৰতিবাদকাৰীসকলে আৰক্ষীৰ বেৰিকেড ভাঙি দিছপুৰত প্ৰৱেশ কৰাৰ চেষ্টা কৰে। খুমটাইত ৰাজপথত বহি প্ৰতিবাদ সাব্যস্ত কৰে প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈয়ে। লগতে ধুতৰালিও অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে শ কংগ্ৰেছী কৰ্মীয়ে। প্ৰতিবাদকাৰীসকলে বিজেপি চৰকাৰ গোবেগ, মোদী চৰকাৰ গোবেগ, মূল্যবৃদ্ধি ৰোধ কৰক আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। বৰপেটাৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে কংগ্ৰেছী কৰ্মীয়ে। ফলত 31 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে সকলো ধৰণৰ যান বাহনৰ চলাচল বন্ধ হৈ পৰে। বন্ধৰ সমৰ্থনত নলবাৰী চহৰৰ মাজেৰে প্ৰতিবাদী সমদল উলিয়াই কংগ্ৰেছী নেতা কৰ্মীসকলে। ইফালে বন্ধ বিফল কৰাৰ বাবে সৰ্বতোপ্ৰকাৰ চেষ্টা অব্যাহত ৰাখে বিজেপি চৰকাৰে। গুৱাহাটীত ব্যক্তিগত খণ্ডৰ যাত্ৰীবাহী বাছসমূহৰ চলাচল বন্ধ থাকে যদিও চৰকাৰী কাৰ্যালয়, বেংক প্ৰতিষ্ঠানসমূহ খোলা থাকে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।